নমস্কাৰ আপোনালোকক স্বাগতম জনাইছোঁ আজি আমাৰ অন্য এটা ভিডিঅ'লৈ বন্ধুসকল অন্য দিনাৰে মই আজিও এটা নতুন ভিডিঅ'লৈ আহিছোঁ আপোনালোকৰ মাজলৈ আৰু আজি এই ভিডিঅ'টোৰ জৰিয়তে মই আপোনালোকৰ সৈতে আলোচনা কৰিম পান কাৰ্ড আধাৰ কাৰ্ড লিংক কৰা প্ৰক্ৰিয়াৰ বিষয়ে এতিয়া বহুতো মানুহে মোক সুধি আছে যে পান কাৰ্ড আধাৰ কাৰ্ড লিংক নকৰিলে কিবা হ'ব নেকি আৰু বৰ্তমান পান কাৰ্ড আধাৰ কাৰ্ড লিংক কৰাক লৈ পেলাই বিশেষ চৰ্চা চলি আছে যে পইচা দিব লাগে 1000 টকা দিব লাগে যে 1000 টকা সঁচাই দিব লাগেনে বা কেনেধৰণে পান কাৰ্ড আধাৰ কাৰ্ড লিংক কৰে বা ভোটাৰ কাৰ্ড আধাৰ কাৰ্ড লিংক কৰে এই বিষয়ে বহুতো ৰাইজে নাজানে বহুতো ৰাইজে জানিব বিচাৰে যে এই পান কাৰ্ড আধাৰ কাৰ্ড লিংক নকৰিলে কিবা প্ৰব্লেম হ'ব নেকি বা লিংক কৰিবই লাগিব নেকি এইটো বাধ্যতামূলক নেকি সেই বিষয়ে বহুতে জানিব বিচাৰে আৰু মোক সুধি আছে তো মই ভাবিছোঁ যে আজি এই ভিডিঅ'টোৰ জৰিয়তে মই আপোনালোকক জনাই দিম যে আপোনালোকে পান কাৰ্ড আধাৰ কাৰ্ড লিংক কেনেধৰণে কৰিব বা পান কাৰ্ড আধাৰ কাৰ্ড লিংক নকৰিলেও কিবা প্ৰব্লেম হ'ব নেকি এই বিষয়ে সম্পূৰ্ণ এ টু জেড মই আপোনালোকক জনাই দিম আপোনালোকে সকলোখিনি কথা আজি এই ভিডিঅ'টোৰ জৰিয়তে বিতংভাৱে জানিব পাৰিব জানিবলৈ হ'লে আজি আমাৰ এই ভিডিঅ'টো আপুনি অকণো স্কিপ নকৰি কণ্টিনিউ শেষলৈকে চাই থাকিব আৰু লগতে বন্ধুসকল আপুনি যদি এতিয়ালৈকে আমাৰ এই চেনেলটো ছাবস্ক্রাইব কৰা নাই আৰু এনেকুৱা যদি নতুন নতুন ভিডিঅ' সকলোতকৈ আগত আমাৰ এই চেনেলৰ জৰিয়তে পাই থাকিব বিচাৰে আৰু এতিয়াই যাওক গৈ পেলাই চেনেলটো ছাবস্ক্রাইব কৰক এতিয়া আহক আৰু বেছি দেৰি নকৰি আজি আমাৰ ভিডিঅ'টো আৰম্ভ কৰোঁ বন্ধুসকল পান কাৰ্ড আধাৰ কাৰ্ডৰ ফালৰ পৰা যিটো নিউজ ওলাই আহিছে সেই নিউজ আৰ্টিকেলো প্ৰথমতে উল্লেখ কৰিছে পান কাৰ্ডৰ সৈতে আধাৰ কাৰ্ড সংযোগ কৰাৰ সময়সীমা পুনৰ 30 জুনলৈ বৃদ্ধি কেনেদৰে ঘৰতে বহি কৰিব পাৰিব পান আধাৰ কাৰ্ডৰ লিংক জানো আহক এতিয়া চাওক বন্ধুসকল পান কাৰ্ড আধাৰ কাৰ্ডক লৈ পেলাই মাজে সময়ে বিভিন্ন ধৰণৰ নিউজ ওলাই আহিছে এতিয়া আজিৰ পৰা কেইদিনমানৰ আগতে কি কৰিছে যিসকলে পান কাৰ্ড আধাৰ কাৰ্ড লিংক কৰিছে তেওঁলোকে 1000 টকা ফাইন ভৰি পেলাই পান কাৰ্ড আধাৰ কাৰ্ড লিংক কৰিছে আৰু এতিয়াও বহুতো মানুহে পান কাৰ্ড আধাৰ কাৰ্ড লিংক কৰা নাই আৰু যেতিয়া 1000 টকা দি পেলাই ফাইন ভৰি পেলাই পান কাৰ্ড আধাৰ কাৰ্ডৰ লিংক কৰিবলগীয়া হৈছে তেতিয়া আমাৰ ৰাইজৰ মাজত এটা উৎকণ্ঠা বৃদ্ধি হৈছিল যে পান কাৰ্ড আধাৰ কাৰ্ড লিংক কৰিব লাগিব লিংক নকৰিলে পান কাৰ্ডখন বা আধাৰ কাৰ্ডখন বন্ধ হৈ যাব এতিয়া চাওক যিটো পান কাৰ্ড আধাৰ কাৰ্ড লিংক কৰাৰ সময়সীমা আছিলে সেই সময়সীমা পুনৰ বৃদ্ধি কৰি দিছে এতিয়া এই পান কাৰ্ড আধাৰ কাৰ্ডক লৈ পেলাই যিটো নিউজ আৰ্টিকল ওলাই আহিছে সেই নিউজ আৰ্টিকলটোত উল্লেখ কৰিছে যে ডিজিটেল ডেস্ক চৰকাৰে পান কাৰ্ডৰ সৈতে আধাৰ কাৰ্ড সংযোগ কৰাৰ সময়সীমা পুনৰ 30 জুনলৈ বৃদ্ধি কৰিছে স্থায়ী একাউণ্ট নম্বৰ পেন আধাৰৰ সৈতে সংযোগ কৰাৰ সময়সীমা 30 জুন 2023লৈ বৃদ্ধি কৰাৰ কথা বিত্ত মন্ত্ৰালয়ে মঙলবাৰ এক বিজ্ঞপ্তি প্ৰকাশ কৰিছে ইয়াৰ পূৰ্বে পেন কাৰ্ডৰ সৈতে আধাৰৰ সংযোগ কৰাৰ সময়সীমা আছিল 31 মাৰ্চ 2023 এতিয়া চাওক বন্ধুসকল পান কাৰ্ড আধাৰ কাৰ্ডৰ যি লিংক কৰাৰ সময়সীমা আছিলে সেইটো আগতে আছিলে 31 মাৰ্চ 2023 31 মাৰ্চৰ ভিতৰত মানে পান কাৰ্ড আধাৰ কাৰ্ডৰ লিংক কৰি ল'বলৈ কেন্দ্ৰীয় চৰকাৰৰ বিত্ত মন্ত্ৰালয়ৰ ফালৰ পৰা মানে ৰাইজক জাননীৰ জৰিয়তে জনাই দিছিলে কিন্তু এতিয়া এই লাষ্ট ডেটটো পুনৰ বৃদ্ধি কৰিছে পুনৰ বৃদ্ধি কৰি পেলাই 30 জুনলৈকে বঢ়াই দিছে এটা চাওক বন্ধুসকল আপুনি যদি এটা পান কাৰ্ড আধাৰ কাৰ্ডৰ সৈতে লিংক কৰা নাই তেনে আপোনালোকে কোনো ধৰণৰ ভয় খাব নালাগে আপুনি 30 জুনৰ ভিতৰত এতিয়া পান কাৰ্ড আধাৰ কাৰ্ড লিংক কৰিলেই হৈ যাব আৰু চাওক পান কাৰ্ড আধাৰ কাৰ্ড লিংক কৰিবলৈ হ'লে আপোনাৰ পান কাৰ্ডত যিটো এড্ৰেছ নাম ডেট অফ বাৰ্থ আছে সকলোখিনি আপোনাৰ আধাৰ কাৰ্ডতো থাকিব লাগিব তেতিয়াহে আপোনালোকে লিংক কৰিব পাৰিব লগতে বিজ্ঞাপনত উল্লেখ কৰিছে যে আয়কৰ আইন 1961 ধাৰাৰ উপধাৰা 2 অনুসৰি প্ৰতিজন ব্যক্তিৰ বাবে এয়া বাধ্যতামূলক কেইবাবাৰো সময়সীমা বৃদ্ধিৰ পিছত চৰকাৰে 30 জুন 2023 তাৰিখলৈ আধাৰৰ সৈতে পেন কাৰ্ড সংযোগ কৰাৰ অন্তিম তাৰিখ নিৰ্ধাৰণ কৰিছে এতিয়া চাওক যি আইনৰ বিষয়ে ইতিমধ্যে জনালে মই আপোনালোকক ক'লোঁ সেই আইনৰ ভিত্তিত আপোনালোকে এই পান কাৰ্ড আধাৰ কাৰ্ডৰ সৈতে লিংক কৰিব লাগিব এইটো একদম বাধ্যতামূলক ঠিক আছে কিন্তু বিভিন্ন ধৰণৰ মাজে মাজে বিজ্ঞাপনৰ জৰিয়তে বাতৰিসমূহতে পাওঁ যে আমাৰ নৰ্থ ইষ্টত ইমান এটা বাধ্যতামূলক নহয় যিসকলে কৰিব বিচাৰে তেওঁলোকে কৰিব পাৰে আৰু যিসকলে মানে কৰিব নিবিচাৰে নকৰিলেও হৈ যাব বুলি তেনেকৈ পাইছিলোঁ কিন্তু এতিয়া পুনৰ ওলাই অহা মানে নিউজ আৰ্টিকলৰ ওপৰত ভিত্তি কৰি পেলাই মই আপোনালোকক জনাওঁ যে এই পান কাৰ্ড আধাৰ কাৰ্ড লিংক কৰা কামটো বাধ্যতামূলক কৰি দিছে বুলি ইয়াত উল্লেখ কৰিছে লগতে উল্লেখ কৰে যে 1 জুলাই 2023ৰ পৰা পান আধাৰ সংযোগ নকৰাসকলৰ পেন নিষ্ক্ৰিয় হৈ যাব মানে পান কাৰ্ডখন নিষ্ক্ৰিয় হৈ যাব আপোনাৰ বন্ধ হৈ যাব টোটেলি অৱশ্যে মন্ত্ৰালয়ে লগতে কয় যে 1000 টকা মাচুল পৰিশোধ কৰাৰ পিছত নিৰ্ধাৰিত কৰ্তৃপক্ষক আধাৰ অৱগত কৰি 30 দিনৰ ভিতৰত পুনৰ পান কাৰ্ড কাৰ্যকৰী কৰা হ'ব এতিয়া চাওক বৰ্তমান দোকানীসমূহে গ্ৰাহকৰ পৰা 1000 টকা পেনাল্টি চাৰ্জ লৈ আছে যিসকলে পান কাৰ্ড আধাৰ কাৰ্ডৰ সৈতে লিংক কৰা নাই তেওঁলোকে যদি এতিয়া কৰিবলৈ যায়
CSC center সময় তেনহলে দোকানী সময় আপোনাকে 1000 টকা দিব লাগে আৰু অতিৰিক্ত হিচাপে দোকানী সময় কৰি দিয়া বিনা আপুনি 200 টকা 100 টকা হেতু দিব লাগে হেতু বাৰু দোকানীজনক দিব লাগে কিন্তু ইয়াত 1000 টকা আপোনালোকে চার্জ দিব লাগে কিন্তু চাওক এতিয়া বনকল যদি আপোনালোকে ইতিয়া লাগে পান কার্ড আধার কার্ডৰ সৈতে লিংক কৰা নাই আৰু আপুনি যদি এটা লিংক কৰিবলে যায় তেনহলে আপুনি বৰ্তমান কোনো ধৰণৰ চার্জ দিব নালাগে বৰ্তমান সম্পূৰ্ণ বিনামূলীয়া কৰি দিছে 30 জুন লৈকে ঠিক আছে আৰু আপুনি নিজে কৰিব পাৰিব নিজৰ মোবাইলৰ জৰিয়তে ইয়াৰ পৰা মই ভিডিঅ' বনাইছো আপোনালোকে গৈ চাই লবগে বিত্ত মন্ত্ৰালয়ৰ মতে জি হকল ব্যক্তিৰ পেন নিষ্ক্ৰিয় হৈ পৰিব তেনে লোকে পানৰ বিপৰীতে কোনো ধন ঘূৰাই নাপাব জি সময়ছোৱাত পেন নিষ্ক্ৰিয় হৈ থাকে সেই সময়ৰ বাবে এনে ধনৰ ওপৰত সুদ পৰিশোধ কৰা নহ'ব আৰু টিডিএছ আৰু টিচিএছ উৎসহত কৰ্তন সংগ্ৰহ কৰা হ'ব তথ্য অনুসৰি 51 কোটিতকৈ অধিক পান কাৰ্ড ইতিমধ্যে আধাৰৰ সৈতে সংযোগ কৰা হৈছে বুলি বিত্ত মন্ত্ৰালয়ে কয় আৰু আপোনালোকে যদি বনকল ইতিয়ালকে পান কার্ড আধার কার্ড লিংক কৰা নাই তেনহলে আপোনালোকে 30 জুনৰ ভিতৰত কিন্তু কৰি লব এটা সক লগতে ইয়া উল্লেখ কৰিছে যে আপুনি পান কার্ড আধার কার্ডৰ সৈতে লিংক কেনে ধৰণে কৰিব আৰু এই পান কার্ড আধার কার্ডৰ সৈতে লিংক কৰাৰ ওপৰত মই ভিডিঅ' বনাইছো ইতিমধ্যে আমাৰ এই চেনেলত আপুনি ভিডিঅ' পাই যাব নহলে এই ভিডিঅ' ডেসক্রিপশনত পাই যাব আপুনি গৈ ভিডিঅ'টো চাই লব এটা ইনকাম টেক্স ইণ্ডিয়া filling.gov.in ওয়েবসাইটত আপোনালোকে যাব লাগিব ওয়েবসাইটৰ লিংক এই ভিডিঅ' ডেসক্রিপশনত পাই যাব ইয়াত গৈ আপুনি পঞ্জীয়ন কৰিব লাগিব আৰু যদি আপুনি ইতিমধ্যে পঞ্জীয়ন কৰি থৈছে আগতে তেনহলে আপুনি আপোনাৰ আইডি পাৰ্চন আৰু জন্ম তাৰিখ আপুনি ইয়াত বহুৱাব লাগিব তাৰপিছত আপোনাৰ আগত পপআপ উইণ্ড' ওলাব যাৰ দ্বাৰা আপুনি আপোনাৰ পেন আধাৰ সৈতে লিংক কৰিব পাৰিব যদি নহয় মেনু বাৰত প্ৰফাইলত আপুনি ছেটিংছলৈ যাব লাগিব আৰু আধাৰ লিংক মানে য'ত আধাৰ লিংক বুলি আছে তাত আপুনি ক্লিক কৰিব লাগিব তাৰপিছত জন্ম তাৰিখ আৰু লিংগৰ দৰে বিৱৰণ ইতিমধ্যে আপুনি পেন বিৱৰণ অনুসৰি উল্লেখ কৰা হ'ব মানে তাৰ আপোনাৰ জন্ম তাৰিখ দিব লাগিব আপোনাৰ সেক্স দিব লাগিব মেল ফিমেল সেইখিনি আপুনি বহুৱাব লাগিব সকলোখিনি শুদ্ধকৈ তাৰপিছত আপোনাৰ আধাৰত উল্লেখ কৰা বিৱৰণবোৰৰ সৈতে স্ক্ৰীণত পেনৰ বিৱৰণ আপোনাৰ পৰীক্ষা কৰা হ'ব তাৰপিছত অনুগ্ৰহ কৰি আপুনি এইকেইটা এটা মন কৰিব যদি অমিল হয় তেনেহ'লে আপুনি নথিপত্ৰ সেয়া সংশোধন কৰিব লাগিব মানে আপুনি ধৰক আপোনাৰ পান কাৰ্ডত ডেট অফ বাৰ্থ বেলেগ আছে আধাৰ কাৰ্ডত ডেট অফ বাৰ্থ বেলেগ আছে তেনে আপুনি সেইটো চেঞ্জ কৰিব লাগিব যদি আপোনাৰ বিৱৰণ মিলা হয় তেনেহ'লে আপোনাৰ আধাৰ নম্বৰ প্ৰৱিষ্ট কৰক আৰু এতিয়া লিংকৰ বুটামত আপোনালোকে ক্লিক কৰিব লাগিব আৰু এটা পপআপ বাৰ্তা আপোনালোকক জনাব যে আপোনাৰ আধাৰ সফলতাৰে পেন আপোনাৰ পেনৰ সৈতে সংযোগ কৰা হৈছে মই স্ক্ৰীণত আপোনালোকক দেখুৱাই দিছোঁ যে লিংক কৰাৰ পিছত কেনেধৰণে আহিব আৰু বনুৱসকল আপুনি এনেধৰণে নিজৰ মোবাইলতে আপুনি পান কাৰ্ড আধাৰ কাৰ্ডৰ সৈতে লিংক কৰিব পাৰিব ৱেবছাইটটো লিংক এই ভিডিঅ'ৰ ডেছক্ৰিপশ্যনত পাই যাব তো লগতে আপোনালোকে ভিডিঅ' চাই ল'ব পাৰে কেনেধৰণে লিংক কৰিব তাৰ পৰা মই আগতে ভিডিঅ' বনাইছিলোঁ আমাৰ এই চেনেলত ভিডিঅ' পাই যাব ডেছক্ৰিপশ্যনততো ভিডিঅ'টো আছে আপোনালোকে গৈ পেলাই চাই ল'বগৈ আৰু চাওক বনুৱসকল মই ভিডিঅ'ৰ ডেছক্ৰিপশ্যনত যিকেইটা লিংক দি থৈছোঁ সেই লিংককেইটাৰ ভিতৰত যদি আপোনাৰ কোনোবা এটা লিংকে কাম কৰা নাই তেনেহ'লে আপুনি আৰু দুটা লিংক পাব সেই দুটা লিংকতো গৈ পেলাই আপোনালোকে ক্লিক কৰি পেলাই পান কাৰ্ড আধাৰ কাৰ্ডৰ সৈতে লিংক কৰিব পাৰে তো UTIITSL.com egovnsdl.co.in তো আপোনালোকে এই দুটা ৱেবছাইটতো যাব পাৰে আপুনি এই দুটা মানে এই তিনিটা ৱেবছাইটৰ ভিতৰত যিকোনো এটা ৱেবছাইটত গৈ আপুনি পান কাৰ্ড আধাৰ কাৰ্ডৰ সৈতে অতি সহজতে লিংক কৰিব পাৰে আৰু আপুনি যদি এতিয়ালৈকে লিংক কৰা নাই তেনেহ'লে 30 জুনৰ ভিতৰত বৰ্তমান কৰি লওক বৰ্তমান সম্পূৰ্ণ বিনামূলীয়াভাৱে পান কাৰ্ড আধাৰ কাৰ্ডৰ সৈতে লিংক কৰা কাম চলি আছে আপুনি যদি পান কাৰ্ড আধাৰ কাৰ্ডৰ সৈতে লিংক কৰিবলৈ দোকানত যায় আৰু আপোনাৰ পৰা যদি 1000 টকা বিচাৰে আপুনি সেইটো দি নিদিব কাৰণ বৰ্তমান সম্পূৰ্ণ ফ্ৰী কৰি দিছে কোনো ধৰণৰ পেনাল্টি চাৰ্জ আপোনালোকক নালাগে আপোনালোকে কোনো ধৰণৰ 1000 টকা দিব নালাগে আৰু যদি পান কাৰ্ড আধাৰ কাৰ্ডৰ সৈতে আপোনালোকে লিংক নকৰে তেনেহ'লে চাওক বনুৱসকল আপোনাৰ পান কাৰ্ডখন বন্ধ হৈ যাব বুলি ইয়াত স্পষ্টকৈ প্ৰথমতে উল্লেখ কৰিছে তাৰপিছতে কি হ'ব আপুনি পান কাৰ্ডখনৰ জৰিয়তে কোনো ধৰণৰ ধৰক আপোনাৰ লোন ল'ব নোৱাৰিব আপোনাৰ চিভিল ক্লিয়াৰ নাথাকিলে লোন ল'ব নোৱাৰিব বা আপোনাৰ যদি বেংকত কিবা পইচা জমা আছিলে সেই তাৰ পৰা আপোনাৰ টেক্স কাটি থাকিব তেনেকুৱা ধৰণৰ বহুখিনি প্ৰব্লেমৰ সন্মুখীন আপুনি মানে ভুক্তভোগীব লগতে আপোনাৰ আধাৰ কাৰ্ডখন ক'তো তেনেকুৱা মানে বাধ্যতামূলক নহ'ব যেতিয়া ধৰক আপুনি ক'ৰবাত লোন চোন ল'বলৈ যায় তেতিয়া আধাৰ কাৰ্ডখন দিলে নহ'ব মানে পান কাৰ্ডখনৰ সৈতে আধাৰ কাৰ্ড লিংক থাকিব লাগিব তেতিয়াহে হ'ব আৰু চাওক যদি আপুনি পান কাৰ্ড আধাৰ কাৰ্ডৰ সৈতে লিংক কৰিব বিচাৰে তেনেহ'লে দুইখন ডকুমেণ্টছৰ এড্ৰেছ নাম ডেট অফ বাৰ্থ সকলোখিনি মানে একে থাকিব লাগিব তেতিয়া আপুনি লিংক কৰিব পাৰিব এনেধৰণে আপোনালোকে অতি সহজতে পান কাৰ্ড আধাৰ কাৰ্ডৰ সৈতে লিংক কৰিব পাৰিব গোটেই প্ৰচেছ মই আপোনালোকক ভিডিঅ'টোৰ জৰিয়তে জনাই দিলোঁ যদি কেনেধৰণে লিংক কৰে ইয়াৰ ওপৰত ভিডিঅ' বিচাৰে তেনেহ'লে আপোনালোকে এই ভিডিঅ' কমেণ্টবক্সত কমেণ্ট কৰি জনাই দিব মই অতি শীঘ্ৰে ভিডিঅ' মানে আপোনালোকক দিবলৈ চেষ্টা কৰিম পুনৰ তো আশা ৰাখিছোঁ বন্ধুসকল আজি এই ভিডিঅ'টো চাই আপোনালোকে ভাল পাইছে লগতে ভিডিঅ'টোৰ যদি আপুনি কিবা এটা কথা হ'লেও জানিছে বুজিছে শিকিছে যদি আজি এই ভিডিঅ'টোৰ পৰা আপুনি কিবা এটা কথা হ'লেও জানিছে বুজিছে শিকিছে লগতে ভিডিঅ'টো চাই ভাল পাইছে তেনেহ'লে প্লিজ ভিডিঅ'টো এটা লাইক কৰক আৰু এই ভিডিঅ'টো আপোনাৰ বন্ধুসকলে যিমান পাৰে সিমান শ্বেয়াৰ কৰক তাৰোপৰি বন্ধুসকল আপুনি যদি নতুনকৈ পোনপ্ৰথমভাৱে আমাৰ এই চেনেলটো ভিজিট কৰিছে আৰু চেনেলটো যদি এতিয়ালৈকে ছাবস্ক্ৰাইব কৰা নাই তেনেহ'লে এতিয়া যাওক গৈ পেলাই চেনেলটো ছাবস্ক্ৰাইব কৰক তো বন্ধুসকল আজি আছিল এইটো ভিডিঅ' আকৌ নেক্সট ভিডিঅ'ত নতুন এটা টপিকৰ সৈতে লগ পোৱাৰ প্ৰতিশ্ৰুতিৰে আজি লৈ লৈছোঁ বিদায় জয় অসম ধন্যবাদ।